আনটা ব্রেকিং নিউজ লৈ আহিছো, কিয়নো বিপিন রাওতৰ হেলিকপ্টাৰ দুর্ঘটনাগ্রস্ত হৈছে। এই মুহূর্তৰ এটা ডাঙৰ খবৰ আমি জনাই আছো, বিপিন রাওতৰ হেলিকপ্টাৰ দুর্ঘটনাগ্রস্ত হৈছে। ভাৰতীয় সেনাৰ সিডিএছ বিপিন রাওত তামিলনাডুৰ নীলগিৰিত দুর্ঘটনাগ্রস্ত হৈছে। হেলিকপ্টাৰখন MI-1775 হেলিকপ্টাৰখন দুর্ঘটনাগ্রস্ত হৈছে। দুর্ঘটনার সময়ত হেলিকপ্টারত আছিল বিপিন রাওত আৰু তার উপরই আছিল হেলিকপ্টারখনত মুঠ 14 গৰাকী যাত্রী আৰু 2 গৰাকী ইতিমধ্যে গুরুতরভাবে আঘাতপ্রাপ্ত হৈছে বুলি জানিব পৰা গৈছে। এই মুহূর্তৰ এটা শেহতীয়া খবৰ মই জনাই আছো, বিপিন রাওতৰ হেলিকপ্টার দুর্ঘটনাগ্রস্ত হৈছে, দুজন গুরুতরভাবে আঘাতপ্রাপ্ত হৈছে। যেহেতু হেলিকপ্টারখনত সিডিএস ভারতীয় সেনার সিডিএস বিপিন রাওতো আছিল বুলি জানিব পৰা গৈছে, লগতে সর্বমুঠ 14 গৰাকী যাত্রী আছিল বুলি জানিব পৰা গৈছে। এক ডাঙৰ খবৰ, MI-1775 হেলিকপ্টারখন দুর্ঘটনাগ্রস্ত হৈছে, ভারতীয় সেনার সিডিএস বিপিন রাওতৰ হেলিকপ্টার দুর্ঘটনাগ্রস্ত। দুর্ঘটনার সময়ত হেলিকপ্টারতে আছিল ভারতীয় সেনার সিডিএস বিপিন রাওত আৰু লগতে আছিল আন কেইবাগৰাকীও যাত্রী। 2 গৰাকী যাত্রীয়ে সেই ভয়ঙ্কর দুর্ঘটনাত গুরুতরভাবে আঘাতপ্রাপ্ত হৈছে। কয়েম্বাটুর আৰু সুলুৰৰ মাজত সংঘটিত হৈছে এই দুর্ঘটনাটো। সন্ধান এতিয়াও উদ্ধার অভিযান অব্যাহত আছে, গুরুতরভাবে আহত দুজনক চিকিৎসালয়ত ভর্তি কৰোৱা হৈছে। হেলিকপ্টারত আছিল বিপিন রাওতৰ পত্নীও আছিল। এই মুহূর্তৰ খবৰ, বিপিন রাওতৰ পত্নীও হেলিকপ্টারখনতে আছিল বুলি জানিব পৰা গৈছে। ভাৰতীয় সেনাৰ সিডিএস বিপিন রাওতৰ হেলিকপ্টাৰ দুর্ঘটনাগ্রস্ত হৈছে। দুর্ঘটনাগ্রস্ত হোৱাৰ লগতে তামিলনাডুৰ নীলগিৰিত দুর্ঘটনাগ্রস্ত হৈছে হেলিকপ্টাৰখন আৰু লগতে তেওঁৰ পত্নী আৰু বিপিন রাওতো আছিল বুলি জানিব পৰা গৈছে। কিন্তু তেওঁলোকৰ অৱস্থা কি হেয়া জানিব পৰা হোৱা নাই, যদিও দুজন লোক গুৰুতৰভাৱে আঘাতপ্রাপ্ত হৈছে, তেওঁলোকক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। দুৰ্ঘটনাৰ সময়ত হেলিকপ্টাৰতে আছিল বিপিন রাওত আৰু তেওঁৰ পত্নী লগতে আন কেইবাগৰাকীও যাত্রী। সর্বমুঠ 14 গৰাকী যাত্রী আছিল বুলি জানিব পৰা গৈছে। আজিৰ দিনটো এটা অতি ডাঙৰ খবৰ, ভয়ংকৰ খবৰ। কইম্বাটুৰ আৰু সুলুৰৰ মাজত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। এতিয়াও উদ্ধাৰ অভিযান অব্যাহত আছে। গুরুতরভাবে আহত দুজনক চিকিৎসালয়ত ভর্তি করা হয়েছে। হেলিকপ্টারত আছিল বিপিন রাওতৰ পত্নী। 3 গৰাকীক উদ্ধার করা হয়েছে, উদ্ধার অভিযান অব্যাহত। হেলিকপ্টারখনত আছিল 14 গৰাকী লোক, তার লগতে আছিল বিপিন রাওত আৰু তেওঁৰ পত্নীও আছিল বুলি জানিব পৰা গৈছে। ইতিমধ্যে 3 গৰাকী লোকক উদ্ধার কৰা হৈছে, যদিও উদ্ধার অভিযান অব্যাহত আছে, কিয়নো 14 গৰাকী লোক আছিল বুলি জানিব পৰা গৈছে। ভাৰতীয় সেনাৰ সিডিএছ বিপিন রাওতৰ হেলিকপ্টাৰ দুর্ঘটনাগ্রস্ত হৈছে। তামিলনাডুৰ নীলগিৰিত দুর্ঘটনাগ্রস্ত হৈছে হেলিকপ্টাৰখন। MI-1775 হেলিকপ্টাৰখন দুর্ঘটনাগ্রস্ত হৈছে বুলি জানিব পৰা গৈছে। দুর্ঘটনার সময়ত হেলিকপ্টারতে আছিল বিপিন রাওত, হেলিকপ্টারখনত আছিল মুঠ 14 গৰাকী যাত্রী, বিপিন রাওতৰ পত্নীও আছিল বুলি জানিব পৰা গৈছে। আৰু লগতে যি কেইগৰাকী দুর্ঘটনাগ্রস্ত হৈছে তেওঁলোকক ততাতৈয়াকৈ চিকিৎসালয়ত ভর্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে। ভাৰতীয় সেনাৰ সিডিএছ বিপিন রাওতৰ হেলিকপ্টাৰ দুর্ঘটনাগ্রস্ত। দুর্ঘটনার সময়ত বিপিন রাওত আৰু তেওঁৰ পত্নী হেলিকপ্টারখনতে আছিল তামিলনাডুৰ নীলগিৰিত সংঘটিত হৈছে এই ভয়ংকর দুর্ঘটনা। এয়া আমাৰ হাতত আহি পৰিছে আলোকচিত্র, এয়া আপোনালোকে প্রত্যক্ষ কৰিছে স্ক্রিনত, এক ভয়ংকর আলোকচিত্র যত ভাৰতীয় সেনাৰ সিডিএছ বিপিন রাওত আৰু পত্নীও তাত আছিল, আৰু তাৰ পাছত এই হেলিকপ্টাৰখন দুর্ঘটনাগ্রস্ত হৈছে। কইম্বাটুৰ আৰু সুলুৰৰ মাজত সংঘটিত হৈছে এই ভয়ংকর দুর্ঘটনাটো। ঘটনাস্থলীত উদ্ধাৰ অভিযান অব্যাহত, বৰ্তমানলৈকে 3 জনক উদ্ধার কৰা হৈছে, 3 জনক উদ্ধার করা হয়েছে বলে জানিব পৰা গৈছে। শেহতীয়া তথ্য আহি পৰিছে, খন্তেক সময় পূর্বর হেলিকপ্টারত আছিল বিপিন রাওতৰ পত্নী আৰু বিপিন রাওত, সর্বমুঠ 14 গৰাকী লোক আছিল বলে জানিব পৰা গৈছে। ভাৰতীয় সেনাৰ সিডিএছ
বিপিন রাওয়াতর হেলিকপ্টার দুর্ঘটনাগ্রস্ত হয়েছে। দুর্ঘটনার সময়ত হেলিকপ্টারখনত আছিল বিপিন রাওয়াত আর তেওঁর পত্নী আছিল বলে জানিব পৰা গৈছে। 12:40 সংঘটিত হয়েছে ভয়ঙ্কর দুর্ঘটনাটি। 12:40 সংঘটিত হয়েছে ভয়ঙ্কর দুর্ঘটনাটি। ঘটনাস্থলীত উদ্ধার অভিযান অব্যাহত রাখিছে উদ্ধারকারী দলে। এক ভয়ঙ্কর এটি খবর আহি পৰিছে আমাৰ মাজত। ভারতীয় সেনাবাহিনীর যেগুলি CDS বিপিন রাওয়াত আর তেওঁর পত্নী এখন হেলিকপ্টারত আছিল আর সেই হেলিকপ্টারখন এতিয়া দুর্ঘটনাগ্রস্ত হয়েছে বলে জানিব পৰা গৈছে। আপনার প্রত্যক্ষ করেছে তিনিগৰাকীকৈ লোকক ইতিমধ্যে উদ্ধার করেছে উদ্ধারকারী দলে আর উদ্ধারকারী দলে উদ্ধার অভিযান অব্যাহত রাখিছে। এক ভয়ঙ্কর দুর্ঘটনা বলে কব লাগিব। ইতিমধ্যে দুজনকৈ লোক গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে, তেওঁলোকক চিকিৎসালয়লৈ প্রেরণ করা হয়েছে উন্নত চিকিৎসার বাবে। CDS প্রমুখ বিপিন রাওয়াতর হেলিকপ্টার দুর্ঘটনাগ্রস্ত দুর্ঘটনা সংঘটিত হওয়ার সময়ত তেওঁ আছিল আর তেওঁর পত্নীও আছিল বলে জানিব পৰা গৈছে। এটা ভয়ঙ্কর খবর। আর হেলিকপ্টারখনত আছিল চিফ অব ডিফেন্স স্টাফ অর্থাৎ CDS বিপিন রাওয়াত। 12:40 সংঘটিত হয়েছে এই ভয়ঙ্কর দুর্ঘটনাটো। এয়া আপনাদের প্রত্যক্ষ করেছে স্ক্রিনত, আপনাদের প্রত্যক্ষ করেছে স্ক্রিনত, এইখানে আছিল সেইখান হেলিকপ্টার। আর এই হেলিকপ্টারখনতে ভয়ঙ্কর ভয়ঙ্করভাবে এনে ধরনের দুর্ঘটনা সংঘটিত হয়েছে। উদ্ধার অভিযান অব্যাহত আছে, তিনজনক উদ্ধার করা হয়েছে। হেলিকপ্টারখনত আছিল চিফ অব দ্য ডিফেন্স স্টাফ অর্থাৎ CDS ভারতীয় সেনার বিপিন রাওয়াত। 12:40 সংঘটিত হয়েছে দুর্ঘটনাটো। কিন্তু কিয় সংঘটিত হবলে পালে এই ভয়ঙ্কর দুর্ঘটনাটো, কিয় সংঘটিত হবলে পালে, কেনেকৈ হল আর তাত কোন আছিল, তেওঁলোকৰ অবস্থা কি বা বিপিন রাওয়াতর অবস্থা কি, তেওঁৰ পত্নীৰ অবস্থা কি, সেয়া কিন্তু এতিয়াও আমাৰ হাতত আহি পৰা নাই। কোন কোন আছিল এই হেলিকপ্টারখনত আহি পৰিছে আমাৰ হাতত তথ্য। বিচাই টেস হবলদার সতপল CDS বিপিন রাওয়াত কোন কোন আছিল এইখন হেলিকপ্টারত, ভারতীয় সেনাবাহিনীর হেলিকপ্টার আপনাদের স্ক্রিনত প্রত্যক্ষ করেছে। এয়া আপনাদের প্রত্যক্ষ করেছে বিচাই টেস হবলদার সতপল CDS বিপিন রাওয়াত আছিল বলে জানিব পৰা গৈছে। তেওঁৰ পত্নীও আছিল বলে জানিব পৰা গৈছে। এটা ভয়ঙ্কর খবর, এক ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয়েছে। 12:40 সংঘটিত হয়েছে এই ভয়ঙ্কর দুর্ঘটনাটো। আলোকচিত্র তথা দৃশ্যাংশ আহি পৰিছে, আপোনালোকে প্রত্যক্ষ করেছে ভারতীয় সেনার এই ভয়ঙ্কর যে হেলিকপ্টারখন দুর্ঘটনাগ্রস্ত হয়েছে, তিনিগৰাকী লোকক ইতিমধ্যে উদ্ধার করা হয়েছে। আর ভারতীয় সেনার CDS বিপিন রাওয়াত আছিল এইখন হেলিকপ্টারত, লগতে আছিল তেওঁর পত্নী আর কেইবাগৰাকীও লোক আছিল বলে জানিব পৰা গৈছে। MI-1775 হেলিকপ্টার দুর্ঘটনাগ্রস্ত হয়েছে। দুর্ঘটনার সময়ত হেলিকপ্টারতে আছিল বিপিন রাওয়াত। কিয় সংঘটিত হবলে পালে এই দুর্ঘটনা, কেনেকৈ হল এই খবর এতিয়াও আহি পৰা নাই। কিন্তু কিছু শেহতীয়া তথ্য লৈ খন্তেক সময়ৰ পাছতে আমাৰ মাজত উপস্থিত হব আমাৰ সতীৰ্থ সাংবাদিক পুলক মহন্ত। তেওঁ এই সন্দৰ্ভত সবিশেষ জনাব আচলতে ঘটনা কেনেকৈ সংঘটিত হবলৈ পালে। ইণ্ডিয়ান আৰ্মীৰ হেলিকপ্টাৰ আছিল বুলি জানিব পৰা গৈছে। মোৰ হাতত আহি পৰিছে এটা শেহতীয়া তথ্য, ইণ্ডিয়ান আৰ্মী হেলিকপ্টাৰ আছিল আৰু তাত ছিনিয়ৰ ডিফেন্স অফিচাৰো আছিল বুলি জানিব পৰা গৈছে। খন্তেক সময়ৰ পূৰ্বৰ খবৰ আহি পৰিছে, ভাৰতীয় সেনাৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে বুলি জানিব পৰা গৈছে, য'ত আছিল ভাৰতীয় সেনাৰ CDS বিপিন রাওয়াত আৰু তেওঁৰ পত্নীও আছিল বুলি জানিব পৰা গৈছে। এক দুৰ্বিষহ খবৰ বুলি কব লাগিব, এক ভয়ংকৰ খবৰ। MI-17V5 হেলিকপ্টাৰখন দুৰ্ঘটনাগ্ৰস্ত হৈছে বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাৰ সময়ত হেলিকপ্টাৰখনত বিপিন ৰাওয়াত, তেওঁৰ পত্নী আৰু আন কেইবাগৰাকীও লোক, অৰ্থাৎ মুঠ 14 গৰাকী লোক আছিল বুলি জানিব পৰা গৈছে। কয়ম্বাটুৰ আৰু চুলুৰৰ মাজত সংঘটিত হৈছে এই দুৰ্ঘটনাটো। সন্ধান এতিয়াও উদ্ধাৰ অভিযান অব্যাহত, গুৰুতৰভাৱে আহত দুজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আন এক তথ্য আহি পৰিছে, ৰক্ষা মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীলৈ খবৰ প্ৰেৰণ কৰিছে। ইতিমধ্যে প্ৰতিৰক্ষা মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীলৈ খবৰ প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে। 12:40 সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। হেলিকপ্টাৰখনত যিহেতু চিফ অফ ডিফেন্স ষ্টাফ অৰ্থাৎ CDS বিপিন ৰাওয়াতো আছিল বুলি জানিব পৰা গৈছে, তিনিগৰাকীক উদ্ধাৰ কৰা হৈছে। শেহতীয়া তথ্যৰ
সবিশেষ জানিবলৈ আমি সংযুক্ত হম। খন্তেক সময়ৰ পাছত আমাৰ সতীৰ্থ সাংবাদিক পুলক মহন্ত আনটো ষ্টুডিঅ'ত তেওঁ উপস্থিত আছে। তেওঁ জনাব কেনেকৈ সংঘটিত হবলৈ পালে এই ঘটনা। ইতিমধ্যে তিনিজনক উদ্ধাৰ হৈছে কৰা হৈছে, বাকীসকলৰ অৱস্থা বা খবৰ এতিয়াও বৰ্তমান আমাৰ হাতত আহি পৰা নাই। বাওঁফালে স্ক্ৰীণত আপোনালোকে দুৰ্ঘটনাৰ সেই দৃশ্যাংশ দেখিবলৈ পাইছে, এক যেন ধ্বংসস্তূপত পৰিণত হৈছে সেনাবাহিনীৰ হেলিকপ্টাৰখন। হাবিৰ মাজত এনেধৰণে দুৰ্ঘটনাগ্ৰস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। উদ্ধাৰৰ বাবে উদ্ধাৰকাৰী দল তাত উপস্থিত হৈছেগৈ। আমি এই মুহূৰ্তত জনাই আছো, সেই খবৰ দৃশ্যাংশ দেখুৱাবলৈ আপোনালোকক যত্ন কৰিছোঁ আৰু এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীণত। এক ভয়ংকৰ দুৰ্ঘটনাৰ খবৰ আহি পৰিছে। ভাৰতীয় সেনাৰ মুখ্যগৰাকী প্ৰধানগৰাকী এনেধৰণে তেওঁৰ যিখন হেলিকপ্টাৰত তেওঁ গৈ আছিল বা আহি আছিল বা তেওঁৰ পত্নীও তেওঁৰ লগত আছিল আৰু সেই দুৰ্ঘটনা সেই হেলিকপ্টাৰখন দুৰ্ঘটনাগ্ৰস্ত হৈছে বুলি খবৰ আহিছে। এক ভয়ংকৰ খবৰ, চি ডি এছ জেনেৰেল বিপিন ৰাৱতৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত। বিপিন ৰাৱতৰ পৰিয়ালসহ কেইবাগৰাকীও লোক আছিল বুলি জানিব পৰা গৈছে, তেওঁৰ পত্নী আছিল বুলি জানিব পৰা গৈছে। সম্পূৰ্ণকৈ জ্বলি ভস্মীভূত হৈছে এই হেলিকপ্টাৰখন আৰু লগতে উদ্ধাৰকাৰী দল উপস্থিত হৈছে। এভিয়েশ্যন উইং ঘটনাস্থলীত উপস্থিত হৈছে বুলি জানিব পৰা গৈছে। সতীৰ্থ সাংবাদিক পুলক মহন্তৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ। পুলক, খন্তেক সময়ৰ পূৰ্বে আহিছে সেই ভয়ংকৰ খবৰটি। 12:40 এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। ভাৰতীয় সেনাৰ প্ৰধান বুলি ক'ব লাগিব যিগৰাকী চি ডি এছ বিপিন ৰাৱত পৰিয়াল সহিতে এখন হেলিকপ্টাৰত তেওঁ যাত্ৰা কৰি আছিল আৰু ঠিক সেই মুহূৰ্ততে এক দুৰ্ঘটনাত পতিত হৈছে তেওঁৰ হেলিকপ্টাৰখন। আৰু আপোনাৰ ওচৰত কি শেহতীয়া তথ্য আছে পুলক? পৰিমিতা, প্ৰথমে ক'ব লাগিব এক শোকাবহ ঘটনা। ভাৰতৰ বায়ুসেনাৰ এখন বিশেষ বিমান আছিলে। বিমানখনৰ নাম ইতিমধ্যে ঈশান্বিত দৰ্শকসকল অৱগত হৈছে, IAF MI-17V5। এখন হেলিকপ্টাৰত 14 লোক আছিলে আৰু যিখন হেলিকপ্টাৰত আচলতে চি ডি এছ জেনেৰেল বিপিন ৰাৱত আছিলে, তেওঁৰ পত্নী আছিলে। পত্নী বিপিন ৰাৱতৰ সৈতে মুঠ 14 লোক আছিলে আৰু বৰ্তমান মুহূৰ্তলৈকে কিন্তু 3 লোককহে উদ্ধাৰ কৰিব পৰা গৈছে আৰু তেওঁলোকক তৎক্ষণাত চিকিৎসাৰ বাবে ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। সমান্তৰালভাৱে আমাৰ হাতলৈ কেইটামান নাম আহিছে, বিশেষ নাম আহিছে। যিমানে সময় বাগৰি গৈছে সিমানে আচলতে এই ঘটনাত অধিক গুৰুত্ব আৰোপ কৰা হৈছে। ইতিমধ্যেই ইণ্ডিয়ান এয়াৰফৰ্চৰ তৰফৰ পৰাও যথেষ্ট তৎপৰতা গ্ৰহণ কৰা হৈছে। সমগ্ৰ ঘটনাৰ এক উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিয়া হৈছে। কিহৰ বাবে আচলতে এই দুৰ্ঘটনাত সংঘটিত হ'ল, কেনেকৈ আচলতে এই দুৰ্ঘটনা পতিত হ'বলৈ পালে, এই সকলোবিলাক এতিয়ালৈকে ৰহস্যৰ আৱৰ্তত আছে। হয়তো ঘন কুঁৱলী বা টেকনিকেল কাৰণ কি কাৰণত আচলতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে, কেনেকৈ এই দুৰ্ঘটনা সংঘটিত হ'ব পালে, সবিশেষ আৰু কিছু সময় পিছতে পোহৰলৈ আহিব। ইতিমধ্যে সেই খবৰ আমি দিছোঁ যে উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ ইতিমধ্যে দিয়া হৈছে। 14 লোক আছিলে, তাৰ ভিতৰত কিন্তু 3 লোককহে এই মুহূৰ্তলৈকে উদ্ধাৰ কৰিব পাৰিছে আৰু এক যুদ্ধংদেহী পৰিৱেশৰ সৃষ্টি হৈছে। তাত সকলো উদ্ধাৰকাৰী দল ইতিমধ্যে তালৈ ৰাওনা কৰা হৈছে। ইণ্ডিয়ান এয়াৰফৰ্চৰ তৰফৰ পৰা বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। হয়তো খুব কম সময়ৰ ভিতৰতে আৰু সবিশেষ আহিব। কেইটামান বিশেষ নাম এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে পৰিমিতা, মই সেই নামকেইটা আপোনাৰ আগত কৈ দিব বিচাৰিছোঁ। যিহেতুকে 14 লোক আছিল বুলি খবৰ পোৱা গৈছে, 14 লোকৰ ভিতৰত যিহেতুকে কোৱা গৈছে যে চি ডি এছ বিপিন ৰাৱত আছিলে, তেওঁৰ পত্নী আছিলে, সমান্তৰালভাৱে তাতে বি চাই তেছা তেওঁ আছিলে, হাবিলদাৰ সতপাল আছিলে, তেনেকৈ মুঠ 14 লোক আছিলে। আমাৰ হাতলৈ কেইটামান নাম আহিছে আৰু যিমানে সময় বাগৰি যাব সিমানে সবিশেষ খবৰ আমি ঈশান্বিত দৰ্শকসকলক দিবলৈ যত্ন কৰিম। কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো হৈছে দেশত পুনৰ এক বিমান দুৰ্ঘটনা হৈছে, এখন হেলিকপ্টাৰ, বিশেষ সেনাবাহিনীৰ এখন হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হৈছে আৰু অগ্নিদগ্ধ হোৱা অৱস্থাত 4 মৃতদেহ উদ্ধাৰ হৈছে। ডাঙৰ খবৰ, স্থানীয় গাঁওবাসীয়ে উদ্ধাৰ কৰিছে 4 মৃতদেহ। গতিকে তাৰ যিখিনি স্থানীয় লোক তেওঁলোকে যথেষ্ট সহায় কৰিছে উদ্ধাৰ অভিযানত। এই মুহূৰ্তলৈকে আমাৰ হাতত যিমান খবৰ আহিছে আৰু কাৰিকৰী বিজুতিৰ বাবেই এই দুৰ্ঘটনা পতিত হৈছে বুলি এই মুহূৰ্তত খবৰ আহিছে পৰিমিতা, বিগ ব্ৰেকিং নিউজ। কাৰিকৰী বিজুতিৰ বাবে এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু 4 ব্যক্তিৰ মৃতদেহ এই মুহূৰ্তত উদ্ধাৰ কৰা হৈছে আৰু স্থানীয় যিসকল গাঁওবাসী আছিলে গাঁওবাসীৰ সহযোগিতাত এই উদ্ধাৰ অভিযান চলি আছে আৰু এই মুহূৰ্তত 4 মৃতদেহ উদ্ধাৰ কৰা হৈছে পৰিমিতা। ধন্যবাদ পুলক, আৰু খন্তেক সময়ৰ পাছত আমি আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম। মই পুনৰ এবাৰ জনাব বিচাৰিছো, 4 মৃতদেহ উদ্ধাৰ হৈছে বুলি জানিব পৰা গৈছে। সম্পূৰ্ণ অগ্নিদগ্ধ অৱস্থাত স্থানীয় গাঁওবাসীয়ে উদ্ধাৰ কৰিছে 4 মৃতদেহ। কাৰিকৰী বিজুতিৰ বাবে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। এক ভয়ংকৰ খবৰ, পুনৰ ভাৰতীয়
সেনা বাহিনীর হেলিকপ্টারত এই ঘটনা সংঘটিত হয়েছে, দুর্ঘটনা সংঘটিত হয়েছে। এটা ভয়ঙ্কর খবর, ভয়ঙ্কর দুর্ঘটনা বলে কব লাগিব। আর এটাও সন্দেহর আপর্তত কিয় এই ঘটনা সংঘটিত হবলে পালে, কিন্তু সন্দেহ প্রকাশ করা হয়েছে হয়তো কারিকরী বিজুতির বাবে এই ঘটনা সংঘটিত হয়েছে। স্থানীয় গাঁওবাসীয়ে চারিটাক মৃতদেহ উদ্ধার করেছে সম্পূর্ণ অগ্নিদগ্ধ অবস্থাত। এভিয়েশন উইং ঘটনাস্থলীত উপস্থিত হয়েছে, তদন্তর নির্দেশ ঘোষণা করেছে বায়ুসেনাই, আর ইতিমধ্যে প্রধানমন্ত্রী খবর প্রেরণ করেছে, প্রেরণ করা হয়েছে। 12:40 সংঘটিত হয়েছে দুর্ঘটনাটো। আর হেলিকপ্টারখনত আছিল চিফ অফ দ্য ডিফেন্স স্টাফ বিপিন রাওয়াত, আর তেওঁৰ পত্নীও আছিল বলে জানিব পৰা গৈছে। 14 লোক আছিল বলে জানিব পৰা গৈছে। 3 চিকিৎসালয়লৈ প্রেরণ, 4 অগ্নিদগ্ধ অবস্থাত উদ্ধার করা হয়েছে। বাকি সকলের অবস্থা এতিয়াও রহস্যর আবর্তত, কি হয়েছে কি হওয়া নাই, তেওঁলোকক এতিয়াও উদ্ধার করা হওয়া নাই, যেহেতু আরো 7 লোকর সম্ভেদ এতিয়াও পোৱা নাই। বিপিন রাওয়াতর আমার হাতত 9 লোকর আসলে নাম আহিছে, তেওঁলোকৰ তালিকা এই মুহূর্তে আমার ঈশান নিউজৰ হাতলৈ আহি পৰিছে। 9 ব্যক্তি জেনেৰেল বিপিন রাওয়াত আছিলে সেইখন হেলিকপ্টার, ইতিমধ্যে সেই কথা গম পাইছে। তেওঁৰ ঘৈণীয়েক, তেওঁৰ পত্নী আসলে মিসেস মুদ্রিকা রাওয়াত আছিলে, সমান্তরালভাবে LS লাইডার তাত উপস্থিত আছিলে, NK সিং তাত উপস্থিত আছিলে, সমান্তরালভাবে NK জয়ন্ত কুমার, বিবেক কুমার আর বি সাই তেজা, সর্বমুঠ 9 নাম আছে এই মুহূর্তে নিশান্ত দর্শকের পরিমিতা। এই মুহূর্তে ব্রিক ব্রেকিং নিউজ, যে ঘটনা সংঘটিত হয়েছে আপনাদের সেই ভিজুয়াল প্রত্যক্ষ করেছে, সম্পূর্ণ অগ্নিদগ্ধ অবস্থাত পোৱা গৈছে সেই বিশেষ বিমানখন, সেই দৃশ্য এই মুহূর্তে নিশান্ত দর্শকসকলে প্রত্যক্ষ করেছে। 14 লোক আসলে এইখন বিমানত, যত নেকি আসলে CDS জেনেৰেল বিপিন রাওয়াত, সমান্তরালভাবে তেওঁৰ পত্নী আৰু বিপিন রাওয়াতর সহিতে সর্বমুঠ 14 লোক আসলে, 4 লোকর কিন্তু মৃতদেহ জ্বলন্ত অবস্থাত স্থানীয় গাঁওবাসীয়ে উদ্ধার করেছে। সমানভাবে 9 লোকর নাম এই মুহূর্তে আহি পড়েছে। কিছু সময় পিছতে আমি ফুল প্লেট যোগে সেই নাম সমূহ আপনাদের সবিশেষ তথ্য দিবলে যত্ন করেম, যিমানে সময় বাগরি গেছে সিমানে আসলে উদ্ধার অভিযান অতি তীব্রতর করে তোলা হয়েছে। আর বিশেষক ইন্ডিয়ান এয়ারফোর্সর তরফরপা যথেষ্ট গুরুত্ব বহন করা হয়েছে, আর স্থানীয় লোকসকলেও যথেষ্ট সহায় করা এই মুহূর্তে পরিলক্ষিত হয়েছে। সেই এক্সক্লুসিভ দৃশ্যাংশ এই মুহূর্তে নিশানিত দর্শকসকলে দেখি আছে, আসলে কেনেকৈ এক অগ্নিদগ্ধ অবস্থাত সেই বিমানখন পোৱা গৈছে, বিমানখনের সেই ভগ্নাংশে পোৱা গৈছে, 14 লোক যেহেতু তার আসলে, গতি কোন বর্তমান কেনে অবস্থা আছে সেয়াও এই বর্তমান মুহূর্তলৈকে রহস্যর আবর্তন আছে। কিন্তু আটাইতকৈ ডাঙর খবরটো হয়েছে 14 লোক আসলে, যত নেকি CDS বিপিন রাওয়াত আসলে, তেওঁৰ পত্নী আসলে, আর তেওঁৰ সহিতে মুঠ 14 লোকে রওনা হয়েছিল, যাত্রা করেছিল, আর সেই যাত্রার সময়তেই যান্ত্রিক বিজুতি বলে ইতিমধ্যে একটা খবর আহিছে। সেই খবর ভিত্তিতে আমি কৈছো যে যান্ত্রিক বিজুতির বাবে এই ঘটনা সংঘটিত হয়েছে বলে এই মুহূর্তে কব পৰা যায়। আর 14 লোকর ভিতর 3 লোক ইতিমধ্যে স্থানীয় যখন হসপিটাল চিকিৎসালয়লৈ প্রেরণ করা হয়েছে, সমান্তরালভাবে তাত আরো 4 লোকর মৃতদেহ উদ্ধার হয়েছে, স্থানীয় লোকর সহযোগিতার সেই 4 লোকর মৃতদেহ জ্বলন্ত অবস্থাত উদ্ধার করা হয়েছে। সেই দৃশ্য আমি দেখাই আছো, জ্বলন্ত অবস্থাত আসলে উদ্ধার হয়েছে সেই বিশেষ বিমানখন, আর 9 লোকর নাম এই মুহূর্তে নিশানিজর হাতত আহি পড়েছে। কিছু সময় পিছতে আমি ফুল প্লেট যোগে সেয়া দেখাম। দেশ জোকারি যা এক খবর এই মুহূর্তে, পুনর্বার এক শোকাবহ বিমান দুর্ঘটনা, আর যত নাকি 14 যাত্রী আসলে, CDS জেনারেল বিপিন রাওয়াত আসলে, তার পত্নী আসলে, তার সহিতে মুঠ 14 লোক আসলে, আর তার 4 লোকক জ্বলন্ত অবস্থাত মৃতদেহ উদ্ধার করা হয়েছে, 3 লোকক অতি সংকটজনক অবস্থাত চিকিৎসালয়লৈ প্রেরণ করা হয়েছে। বাকি সবিশেষ আর কিছু সময় পিছতে আহি আছে পরিমিতা। এই মুহূর্তে আরো একটা তথ্য আহি পড়েছে পুলক মহন্ত, ঘটনাস্থলীলৈ রওনা হয়েছে প্রতিরক্ষা মন্ত্রী রাজনাথ সিং। এই মুহূর্তে একটা শেহতীয়া খবর, ভয়ঙ্কর এক দুর্ঘটনা সংঘটিত হয়েছে, ভারতীয় সেনাবাহিনীর বিমান দুর্ঘটনাগ্রস্ত হয়েছে, যত আছিল CDS বিপিন রাওয়াত, তেওঁৰ পত্নী আর আন 12 লোক, অর্থাৎ সর্বমুঠ 14 লোক আছিল, আর তেওঁলোকৰ 3 উদ্ধার হয়েছে, তেওঁলোক চিকিৎসালয়লৈ নিয়া হয়েছে, 4 ইতিমধ্যে অগ্নিদগ্ধ অবস্থাত উদ্ধার করেছে স্থানীয় গাঁওবাসীয়ে। কিন্তু আর ঘটনাস্থলীত এতিয়া আর বাকি সকলের অবস্থা কি, তেওঁলোকক উদ্ধার অভিযান অব্যাহত আছে, ইতিমধ্যে সেই ঘটনাস্থলীলৈ রওনা হয়েছে দেশের প্রতিরক্ষা মন্ত্রী রাজনাথ সিং। এক ভয়ঙ্কর খবর সমগ্র দেশ জোকারি কৈছে এই ভয়ঙ্কর খবরে। তেওঁ শীর্ষ সেনা বিষয়া আছিল বিপিন রাওয়াত, তেওঁৰ শীর্ষ সেনা বিষয়া আৰু
শীর্ষ সেনা বিষয়ে কঢ়িয়াই নিছিল এই হেলিকপ্টারখন, যেহেতু সি ডি এছ গৰাকী গৈছিল, সি ডি এছ জেনেৰেল বিপিন ৰাৱতো আছিল এইখন হেলিকপ্টাৰত, আৰু তেওঁৰ পত্নী আছিল, লগতে আছিল আৰু আন কেইবাগৰাকীও লোক পাইলট সহিতে, আৰু পাইলটৰ আসনত আছিল শীৰ্ষ সেনা বিষয়া। গতিকে তেওঁলোকৰ বাকীসকলৰ অৱস্থা কি, তেওঁলোকৰ উদ্ধাৰ কৰা হৈছেনে নাই এই মুহূৰ্তত কিন্তু শেহতীয়া তথ্য আহি পৰা নাই। তিনিজন বিষয়াক উদ্ধাৰৰ খবৰ ইতিমধ্যে আহি পৰিছে, তেওঁলোকক স্থানীয় চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে চিকিৎসা প্ৰদান কৰিবৰ বাবে। আৰু তাৰ পাছত চাৰিগৰাকীৰ মৃতদেহ ইতিমধ্যে, ক্ষমা কৰিব, চাৰিগৰাকী লোকক ইতিমধ্যে অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ কৰিছে, আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কেইগৰাকীক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে। আমি এই মুহূৰ্তত এই পৰ্যন্ত আমাৰ হাতত আহি পৰা তথ্য অনুসৰি চাৰিজনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে, এক ভয়ংকৰ খবৰ। আৰু প্ৰতিৰক্ষা মন্ত্ৰী তালৈ ঘটনাস্থলীলৈ ৰাওনা হৈছে বুলি জানিব পৰা গৈছে। সমগ্ৰ দেশবাসীৰ বাবে আজিৰ দিনটোত এয়া এটা অতি ভয়ংকৰ দুৰ্ঘটনাৰ এটা খবৰ আমি এই মুহূৰ্তত জনাই আছো। চি ডি এছ প্ৰমুখ বিপিন ৰাৱতৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত, 14 জনকৈ লোক আছিল দুৰ্ঘটনাগ্ৰস্ত বিমানখনত বা হেলিকপ্টাৰখনত। বিপিন ৰাৱতৰ লগতে হেলিকপ্টাৰখনত আছিল পত্নী আৰু কৰ্মচাৰী, দুৰ্ঘটনাত জ্বলি ছাই হ'ল হেলিকপ্টাৰখন। আৰু চাৰিগৰাকী লোকৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ হৈছে বুলি জানিব পৰা গৈছে, অৰ্থাৎ তেওঁলোকক অগ্নিদগ্ধ, সম্পূৰ্ণ অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। আৰু যান্ত্ৰিক বিজুতিৰ বাবে সংঘটিত হোৱাৰ সম্ভাৱনা বা সন্দেহ প্ৰকাশ কৰা হৈছে। এইখিনিতে পুলক এটা প্ৰশ্ন উত্থাপন হয়, অধিক উন্নত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰে নিৰ্মিত এইসমূহ হেলিকপ্টাৰ, সেনাবাহিনীৰ যিসকল শীৰ্ষ বিষয়ববীয়া বা সেনাবাহিনীৰ যিগৰাকী চি ডি এছ বিপিন ৰাৱত, তেওঁ ইয়াত গৈছিল এই হেলিকপ্টাৰখনত, তেওঁলোকে যাত্ৰী হিচাপে আছিল, কিন্তু এগৰাকী মুখ্য সেনাপ্ৰধানগৰাকীয়ে গৈছে সেইখন হেলিকপ্টাৰত। কিন্তু তেওঁ যোৱা হেলিকপ্টাৰখনত এনে কি যান্ত্ৰিক বিজুতি ঘটিব পাৰে, নে ইয়াৰ পূৰ্বে এই হেলিকপ্টাৰখন পৰীক্ষা নিৰীক্ষা কৰা হোৱা নাছিল নেকি, এনে এটা প্ৰশ্ন বিভিন্ন মহলত এতিয়া উত্থাপন হৈছে। পুলক পৰিমিতা, প্ৰথমে ক'ব লাগিব আমাৰ হাতত যিহেতু 9গৰাকীকৈ ব্যক্তিৰ নাম সবিশেষ ইতিমধ্যে আহি পৰিছে, সকলোৱে গম পাইছে চি ডি এছ জেনেৰেল বিপিন ৰাৱত সেইখন বিমানত তেওঁ আছিলে, তেওঁৰ পত্নী মধুলিকা ৰাৱত আছিলে, ব্ৰিগেডিয়াৰ এল লিধাৰ সেইখনত আছিলে, লেফটেনেণ্ট কৰ্ণেল হৰজিন্দৰ সিং আছিলে, এন কে গোৰেশ্বৰ সিং আছে, এন কে জিতেন্দ্ৰ কুমাৰ, নায়ক বিবেক কুমাৰ, নায়ক বি চাই তেজা, হৰবিলদাৰ ৰাৱত হাবিলদাৰ এগৰাকী আছে, ৰাৱত সতপাল ৱাহ, সৰ্বমুঠ 9গৰাকী। সেই 9গৰাকীৰ নাম ইতিমধ্যে ইছানিত দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে, জেনেৰেল বিপিন ৰাৱত, তেওঁৰ পত্নী মধুলিকা ৰাৱত, ব্ৰিগেডিয়াৰ এল লিডাৰ, লেফটেনেণ্ট কৰ্ণেল, সেই সবিশেষ আহিছে পৰিমিতা। এন কে জিতেন্দ্ৰ কুমাৰ আছিল সেইখন হেলিকপ্টাৰত, লেন্স নায়ক বিবেক কুমাৰো আছিল বুলি জানিব পৰা গৈছে, লেন্স নায়ক বিবেক কুমাৰ সেই হেলিকপ্টাৰখনত আছিল। আনহাতে আন এগৰাকী লেন্স নায়ক বি চাই তেজাও আছিল বুলি জানিব পৰা গৈছে, আটাইকেইগৰাকী শীৰ্ষ বিষয়া সেনাৰ হবিলদাৰ সতপালো আছিল বুলি জানিব পৰা গৈছে। আৰু এতিয়া যিসকলৰ মৃতদেহ উদ্ধাৰ হৈছে তেওঁলোকৰ খবৰ, কিন্তু তেওঁলোক কোন হয় সেয়াও এতিয়া জানিব পৰা হোৱা নাই। জেনেৰেল বিপিন ৰাৱতো আছিল, তেওঁৰ পত্নী আছিল, ব্ৰিগেডিয়াৰ এল লিধাৰো আছিল, আৰু সেনাৰ যিসকল শীৰ্ষ বিষয়াই লৈ গৈছে পাইলটৰ আসনত আছিল বুলি জানিব পৰা গৈছে, লেফটেনেণ্ট কৰ্ণেল হৰজিন্দৰ সিং সেই বিমানখনত আছিল বুলি জানিব পৰা গৈছে, এন কে গোৰেশ্বৰ সিং আছিল বুলি জানিব পৰা গৈছে, অৰ্থাৎ 14গৰাকী লোক আছিল বুলি জানিব পৰা গৈছে, এন কে জিতেন্দ্ৰ কুমাৰো আছিল বুলি জানিব পৰা গৈছে। কইম্বাটুৰ আৰু চুলুৰৰ মাজত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো, লেন্স নায়ক বিবেক কুমাৰ, আন এগৰাকী লেন্স নায়ক বি চাই তেজা তাত আছিল বুলি জানিব পৰা গৈছে। 6গৰাকীকৈ মুঠ শীৰ্ষ বিষয়া আছিলে, 6গৰাকী মুঠ শীৰ্ষ বিষয়াসহ 14গৰাকী লোক আছিলে তাতে সেই বিমানখনত, আৰু ইতিমধ্যে বায়ুসেনাৰ তৰফৰ পৰা যথেষ্ট তাত গুৰুত্ব প্ৰদান কৰা হৈছে। ইতিমধ্যে বায়ুসেনাই এক বিশেষ টুইটযোগে এটা খবৰ প্ৰকাশ কৰিছে যে উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে, কিয় আচলতে দুৰ্ঘটনা সংঘটিত হ'বলৈ পালে উচ্চ পৰ্যায়ৰ তদন্ত হ'ব। সমান্তৰালভাৱে সেই স্থানত কিন্তু ইতিমধ্যে এম্বুলেঞ্চ 108 এম্বুলেঞ্চ 6খনকৈ এম্বুলেঞ্চ গৈ তাত উপস্থিত হৈছে আৰু বহুকেইগৰাকী লোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। 2গৰাকীকৈ লোকৰ 80% তেওঁলোকৰ দেহৰ অংগ কিন্তু জ্বলি গৈছে। বেয়া খবৰ এই মুহূৰ্তত আমি সেই খবৰটো দি আছোঁ,
ছগৰাকীকৈ শীৰ্ষ বিষয়াসহ মুঠ 14গৰাকীকৈ লোক আছিল সেই সময় দুৰ্ঘটনাটোৰ সময়ত সেই বিশেষ হেলিকপ্টাৰখনত আৰু সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈ গৈছে সেই হেলিকপ্টাৰখন সেই দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে এয়া এক্সক্লুচিভ দৃশ্যাংশ এই মুহূৰ্তত আমি ইছান দৰ্শকসকলক দেখুৱাই আছোঁ আৰু নীলগিৰি পাহাৰত এই দুৰ্ঘটনাটো যিহেতু সংঘটিত হৈছে সেই স্থানৰ ভিজুৱেল আমি দেখুৱাইছোঁ এই মুহূৰ্তত আৰু ইতিমধ্যে কেইবাগৰাকী লোকক চিকিৎসালয়লৈ লৈ যোৱা হৈছে তেওঁলোকক চিকিৎসা কৰাই থকা হৈছে আৰু খুব কম সময়ৰ ভিতৰতে তাত গৈ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীও তাত উপস্থিত হ'ব যিহেতু তেওঁক নিৰ্দেশ দিয়া হৈছে আৰু সমগ্ৰ ঘটনাৰ বিষয়ে কোৱা হৈছে প্ৰধানমন্ত্ৰীক আৰু প্ৰধানমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে তাত প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীক তালৈ যাবলৈ দিছে নিৰ্দেশ দিছে আৰু কিছু সময়ৰ পিছতে প্ৰতিৰক্ষা মন্ত্ৰী সেই স্থানত ঘটনাৰ স্থানত গৈ তেওঁ উপস্থিত হ'ব আৰু ইতিমধ্যে বায়ুসেনাৰ এক সূত্ৰৰ পৰা আমাৰ খবৰ আহিছে যে জেনেৰেল বিপিন ৰাৱটক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে এই মুহূৰ্তত ডাঙৰ খবৰ জেনেৰেল ৰাৱটক নিয়া হৈছে এই মুহূৰ্তত চিকিৎসালয়লৈ এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আৰু দুজনকৈ লোক তাত যিহেতু সেই দুৰ্ঘটনাত যি দুগৰাকী লোকক জ্বলন্ত অৱস্থাত উদ্ধাৰ কৰা হৈছে তেওঁলোকৰ শৰীৰৰ পৰা 80% কিন্তু জ্বলি গৈছে বুলি খবৰ আহিছে এক ভয়ংকৰ দুৰ্ঘটনা সমগ্ৰ দেশ জোকাৰি গৈছে আৰু ইতিমধ্যে সেই ঘটনাৰ সবিশেষ প্ৰধানমন্ত্ৰীৰ আগত বিৱৰি কৈছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী আৰু প্ৰধানমন্ত্ৰীয়ে নিৰ্দেশ দিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীক সেই স্থানলৈ যাবলৈ আৰু ইতিমধ্যে ৰাওনা হৈছে আৰু উচ্চ পৰ্যায়ৰ তদন্তৰ ঘোষণা কৰিছে বায়ুসেনাৰ তৰফৰ পৰা পৰিমিতা হয় পুলক এয়া আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে দৰ্শকসকলে যে এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল ভয়ংকৰ এক হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হ'ল আৰু যিখন হেলিকপ্টাৰত আছিল ভাৰতীয় সেনাৰ CDS বিপিন ৰাৱাত তেওঁৰ পত্নী আৰু আন কেইবাগৰাকীও সেনা বিষয়া আছিল বুলি জানিব পৰা গৈছে কিন্তু এটা দুখৰ খবৰ আহি পৰিছে যে দুগৰাকী লোকৰহে মৃত্যু হোৱা বুলি খবৰ আহিছে যে দুগৰাকী লোকে ইতিমধ্যে এহিলীলা সম্বৰণ কৰিছে বুলি জানিব পৰা গৈছে এটা দুখৰ খবৰ আমি আশা কৰিছিলোঁ কাৰো মৃত্যুৰ খবৰ নাহক বুলি কিন্তু ঘণ্টেক সময়ৰ পূৰ্বে আচলতে এটা আপডেট আহিছে দুগৰাকী লোকৰহে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে মাত্ৰ দুগৰাকী লোকৰহে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে ইয়াৰ পূৰ্বে যদিহে 4গৰাকী বুলি উচ্চাৰণ হৈছিল তেন্তে তাৰ বাবে আমি ক্ষমা প্ৰাৰ্থনা মাগিছোঁ যিহেতু কিছু অশুদ্ধ হোৱাৰ বাবে আমি ক্ষমা বিচাৰিছোঁ আৰু কিন্তু এই মুহূৰ্তত আমাৰ হাতত তথ্য আহি পৰিছে দুজনহে লোক মৃত্যুমুখত পৰিছে বুলি খবৰ আহিছে দুখবৰ কিন্তু এই দুখবৰটো আমাৰ মাজলৈ নাহক বুলি ভাবিছিলোঁ আমি কামনা কৰা নাছিলোঁ এক ভয়ংকৰ ঘটনা অত্যাধুনিক বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰে নিৰ্মিত এই সেনা বাহিনীৰ যি হেলিকপ্টাৰ এই হেলিকপ্টাৰ কেনেকৈ দুৰ্ঘটনাগ্ৰস্ত হ'বলৈ পালে যদিহে যান্ত্ৰিক বিজুতি ঘটিছিলে কিয় যান্ত্ৰিক বিজুতি ঘটিলে যান্ত্ৰিক বিজুতি ঘটিবলৈ পালে কেনেকৈ তেওঁলোকে হেলিকপ্টাৰখন যাত্ৰা কৰাৰ পূৰ্বে তেওঁলোকে পৰীক্ষা নিৰীক্ষা চলোৱা নাছিল নেকি বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে যিহেতু সেনাৰ মুখ্যগৰাকী যিগৰাকী মুখ্য বুলি কোৱা হয় সেনাৰ যিগৰাকী CDS সেনাবাহিনীৰ ভাৰতীয় সেনাবাহিনীৰ তেওঁ তাত যাত্ৰা কৰিছে তেওঁৰ পৰিয়াল আছে লগতে কেইবাগৰাকীও শীৰ্ষ সেনা বিষয়া আছিল তেওঁলোকে যাত্ৰা কৰাৰ আগমুহূৰ্তত প্ৰাক মুহূৰ্তত এই হেলিকপ্টাৰখনৰ কোনো পৰীক্ষা নিৰীক্ষা নকৰিলে নেকি এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে এটা আন এটা ভাল খবৰ আহিছে যে বিপিন ৰাৱত CDS বিপিন ৰাৱতক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে MI-17V5 সেই বিশেষ হেলিকপ্টাৰখন ইতিমধ্যে দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰি আছে অতি দুৰ্গম অঞ্চল তামিলনাডুৰ নীলগিৰিত সংঘটিত হৈছে এই দুৰ্ঘটনা আৰু খবৰ ইতিমধ্যে আহি আছে প্ৰত্যেকটো মুহূৰ্তৰ খবৰ আমি দি আছোঁ ইছান দৰ্শকসকলক 14গৰাকী লোক আছিল সেই বিশেষ বিমানখনত আৰু ইতিমধ্যে উদ্ধাৰ অভিযান অতি তীব্ৰতৰ কৰি তোলা হৈছে 3গৰাকীকৈ লোকক অধিক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দুগৰাকীকৈ লোকৰ প্ৰায় 80% তেওঁলোকৰ দেহৰ অংশ ইতিমধ্যে জ্বলি গৈছে আৰু দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰক আচলতে সেই ঘটনা সংঘটিত হোৱাৰ পিছতেই যথেষ্ট তাত অগ্নিৰ সূত্ৰপাত হৈছিলে আৰু এই মুহূৰ্ততে পুলক আমি এটা কথা কম যে আমি আৰু আশা কৰিছোঁ কামনা কৰিছোঁ আৰু যাতে এনেধৰণৰ খবৰ আৰু নাহক আৰু এই ঘটনাত আৰু যাতে কোনো লোকৰ মৃত্যুৰ খবৰ নাহক পুলক যিহেতু তেওঁলোকে আমাৰ দেশবাসীক ৰক্ষাৰ অৰ্থে অতন্ত্ৰ প্ৰহৰী হিচাপে দেশৰ বিভিন্ন কোণত আমাক তেওঁলোকে ৰক্ষা কৰি থাকে তেওঁলোক হৈছে আমাৰ ৰক্ষাকৰ্তা অৰ্থাৎ তেওঁলোকে আমাক প্ৰতিটো মুহূৰ্তত তেওঁলোকে ৰক্ষণাবেক্ষণ দিয়ে শত্ৰুৰ পৰা আমাৰ ভাৰতক বা আমাৰ দেশখনক বচাই ৰাখে শত্ৰুক পৰাধীন কৰি শত্ৰুক পৰাস্ত কৰি তেওঁলোকে জয়ী হৈ আমাৰ দেশৰ তেওঁলোকে ঐতিহ্য গৰিমা তেওঁলোকে
রাখে। কিন্তু এতিয়া এই ভয়ঙ্কর দুর্ঘটনাটো দুজন ইতিমধ্যে লোক মৃত্যু হয়েছে বলে জানিব পৰা গৈছে। কিন্তু আমি আশা করিম আৰু যাতে মৃত্যুর খবর নাহক, সুস্থ হয়ে উঠক যিসকলে আঘাতপ্রাপ্ত হয়েছে। এক বিশেষ সূত্রের পৰা জানিব পৰা গৈছে দুর্ঘটনা ঘটা কারণ হয়েছে কিছু যান্ত্রিক বিজুতি হয়তো থাকিব পাৰে, এনে ধরনের সন্দেহর আবর্তত আছে অবশ্যই। আর এই মুহূর্তত আমার হাতত আন একটা দৃশ্যাংশ আহি পড়ছে, সেই দৃশ্যাংশ আপনার দেখাবলে যত্ন করি। আন একটা দৃশ্যাংশ ইয়া চাও, এক ভয়ঙ্কর পরিস্থিতি সৃষ্টি হয়েছে পুলক, সম্পূর্ণ পরিবেশ ধোঁয়াময় হয়ে পড়ছে, হাবির মাজত ধোঁয়াময় পরিবেশ সৃষ্টি হয়েছে, উদ্ধারকারী দল অগ্নি নির্বাপক বাহিনী সকলো তাত উপস্থিত হয়েছে, গৈ অবিরত প্রচেষ্টা অব্যাহত আছে, তেওঁলোকৰ প্রচেষ্টা অব্যাহত আছে, তেওঁলোকে উদ্ধার অভিযান তীব্রতরভাবে করেছে। এক ভয়ঙ্কর দৃশ্যাংশ সমূহ আহি পড়ছে, আমি আশা করো কামনা করো আর যাতে এই দুর্ঘটনা সংঘটিত হওয়া সেই অঞ্চলের পৰা, আর যাতে এই দুর্ঘটনাটোর জড়িয়ে আর মৃত্যুর খবর আর বেয়া খবর না হোক, সকলো সুস্থ থাকক, যদিহে আঘাতপ্রাপ্ত হয়েছে সেই সকল আঘাতপ্রাপ্ত শীঘ্রেই তেওঁলোকে আরোগ্য হয়ে উঠক। কিছু সময়ের পিছতে দুর্ঘটনা সন্দর্ভত সেনাই জারি করব বিবৃতি। দুর্ঘটনাক লৈ জরুরি ক্যাবিনেট বৈঠক আহ্বান করা হয়েছে। কিয় ঘটনা সংঘটিত হবলে পালে এখন অত্যাধুনিক হেলিকপ্টার, তাকো CDS গৰাকী গৈছিল, তেওঁৰ পৰিয়াল গৈছিল। কিছু সময়ৰ পাছতে এতিয়া দুৰ্ঘটনা সন্দৰ্ভত সেনাই জাৰি কৰিব বিবৃতি। এক ভয়ংকৰ ঘটনা দুৰ্ঘটনা সংঘটিত হ'ল, আমাৰ দেশবাসীক এই ঘটনাই জোকাৰি গৈছে, দেশবাসীয়ে চিন্তাত পৰিছে যে আৰু যাতে সেই দুৰ্ঘটনা সংঘটিত হোৱা সেই বা দুৰ্ঘটনাৰ পৰা আৰু যাতে বেয়া খবৰ নাহক, আমি এয়া আশা কৰিছোঁ কামনা কৰিছোঁ। দুর্ঘটনাক লৈ ইতিমধ্যে জরুরী ক্যাবিনেট বৈঠকৰ আহ্বান জনাইছে। কিছু সময়ৰ পাছতে দুর্ঘটনা সন্দৰ্ভত সেনাই জাৰি কৰিব বিবৃতি। কিছু সময়ৰ পাছতে দুর্ঘটনাক লৈ জরুরী ক্যাবিনেট বৈঠক আহ্বান কৰা হৈছে। কাৰিকৰী বিজুতিৰ বাবে দুর্ঘটনা ঘটাৰ সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে তাত কোন সকল লোক আছিল, তাত কোন কোন আছিল, এয়া আপোনালোকে এখন এক্সক্লুসিভ ফটো দেখিবলৈ পাইছে, আলোকচিত্র আপোনালোকে দেখিবলৈ পাইছে কোন কোন আছিল। বিপিন রাওয়াত আছিল, তেওঁৰ পত্নী আছিল, আৰু লগতে ব্ৰিগেডিয়াৰ এল লিধাৰ আছিল, লেফটেন্ট কৰ্ণেল হৰজিন্দৰ সিং আছিল, এন কে গুৰেশক সিং আছিল, এন কে জিতেন্দ্ৰ কুমাৰ আছিল, লেন্স নায়ক বিবেক কুমাৰ আছিল, লেন্স নায়ক বিচাই তেজা আছিল, হাবিলদাৰ আছিল, হাব সতপাল আছিল। আৰু এই সকল লোকৰ কিন্তু এতিয়া খবৰ বৰ্তমানেও আহি পৰা নাই। আমি আশা কৰিম কামনা কৰিম যাতে তেওঁলোকে শীঘ্ৰে তেওঁলোকক উদ্ধাৰ কৰা হয়, তেওঁলোকৰ অৱস্থা যাতে শীঘ্ৰে তেওঁলোক আৰোগ্য হৈ উঠে, কোনো যাতে অৱস্থাৰ অৱনতি স্বাস্থ্যৰ অৱনতি আৰু নঘটে। যদিহে তেওঁলোকে আঘাতপ্ৰাপ্ত হৈছে তেন্তে শীঘ্ৰে তেওঁলোকে সুস্থ হৈ উঠক, এয়া আমাৰ আশা। এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে, এইখনেই হৈছে অত্যাধুনিক সেই হেলিকপ্টাৰখন। পুলক আপুনি আলোকচিত্ৰ হয়তো প্ৰত্যক্ষ কৰিছে, জ্বলি ছাই হৈ যেন গৈছে, সম্পূৰ্ণ অঞ্চলটো ধোঁৱাময় হৈ পৰিছে, পাহাৰৰ মাজত হাবিৰ মাজত হয়তো এয়া যি দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ বাওঁফালে স্ক্ৰীণত এক ধোঁৱাময় পৰিৱেশৰ সৃষ্টি হৈছে, হাবিৰ মাজত জ্বলন্ত অৱস্থাত এনেধৰণে উদ্ধাৰ হৈছে, উদ্ধাৰকাৰী দল উপস্থিত হৈছে, অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে, এটা দুৰ্গম অঞ্চলৰ মাজত এনেধৰণে উদ্ধাৰকাৰী দলৰ সদস্যসকল সোমাই গৈছে সেই হাবিৰ মাজলৈ। আৰু এইখিনিতে এটা পৰিতাপৰ কথা বা প্ৰশ্নবোধকৰ উদ্ভৱ হৈছে, বা কিয় এখন অত্যাধুনিক হেলিকপ্টাৰৰ যাত্ৰাৰ পূৰ্বে তাকো সেনাৰ CDS গৰাকী, তেওঁৰ পৰিয়াল, সেনাৰ মুখ্য সেনা বিষয়া কেইগৰাকী গৈছিলে, সেইকেইগৰাকী যোৱা সেই হেলিকপ্টাৰখন পৰীক্ষা নিৰীক্ষা যাত্ৰাৰ পূৰ্বে কৰা নহৈছিল নেকি, এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। খন্তেক সময়ৰ পাছতে সেনাই এই ঘটনা সন্দৰ্ভত বিবৃতি প্ৰকাশ কৰিব। পুনৰ এটা শেহতীয়া তথ্য লৈ আহিছে পুলক। পৰিমিতা, আপুনি যদি চাই যিটো স্থানত এই দুৰ্ঘটনাটো সংঘটিত হৈছে, অত্যন্ত দুৰ্গম অঞ্চল, এক পাহাৰীয়া অঞ্চলৰ দৰে এক দুৰ্গম অঞ্চল। আৰু ইতিমধ্যে সেই খবৰ আমি দিছোঁ যে CDS বিপিন ৰাৱতৰ হেলিকপ্টাৰ ইতিমধ্যে দুৰ্ঘটনাত পতিত হৈছে, 14 গৰাকী লোক আছিলে, তাৰে 9 গৰাকীকৈ লোকৰ নাম ইতিমধ্যে ঈশান নিউজৰ হাতত আহি পৰিছে। সেই এক্সক্লুচিভ ডিটেইলছ আমি দি আছোঁ এই মুহূৰ্তত, সেইসকলৰ নাম আমি দি আছোঁ। আৰু এটা বেয়া খবৰ আহিছে এই মুহূৰ্তত, আৰু যিহেতু কেবিনেট বৈঠক আৰু কিছু সময় পিছতে হ'ব, কেবিনেট বৈঠকৰ পিছতে আনুষ্ঠানিকভাৱে তেওঁলোকে ঘোষণা কৰিব সবিশেষ ঘটনাৰ বিষয়ে বিৱৰণ দিব সংবাদ মাধ্যমৰ আগত। কিন্তু তাৰ পূৰ্বে অনানুষ্ঠানিকভাৱে কেইটামান খবৰ আহিছে বিশেষ সূত্ৰৰ পৰা, যে এই মুহূৰ্তলৈকে বিপিন ৰাৱতৰ পত্নীসহ মুঠ 5 গৰাকীকৈ লোকৰ মৃতদেহ পোৱা গৈছে। শেহতীয়া খবৰ অনানুষ্ঠানিক, আৰু কিছু সময় পিছতে আনুষ্ঠানিকভাৱে প্ৰেছ বিজ্ঞপ্তি যোগে তেওঁলোকে প্ৰকাশ কৰিব, যিহেতুকে কেবিনেট বৈঠক ইতিমধ্যে ঘোষণা কৰিছে। আৰু সেই ঘটনাৰ স্থানলৈ
প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীক যাবলৈ নিৰ্দেশ দিছে প্ৰধানমন্ত্ৰীয়ে আৰু সমগ্ৰ ঘটনাৰ ওপৰত এক উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰিছে বায়ুসেনাই কিয় আচলতে দুৰ্ঘটনা সংঘটিত হ'ল কেনেকৈ সংঘটিত হ'বলৈ পালে এই দুৰ্ঘটনা এক ভয়ংকৰ খবৰ আজিৰ দিনটো দেশবাসীৰ বাবে পুনৰ এক শোকাবহ বিমান দুৰ্ঘটনা সংঘটিত হৈছে দেশত আৰু তামিলনাডুৰ সেই বিশেষ দুৰ্গম স্থান নীলগিৰিৰ য'ত আপোনালোকে ভিজুৱেল প্ৰত্যক্ষ কৰি আছে অতি দুৰ্গম অঞ্চল সেই অঞ্চলত আচলতে যেতিয়া উদ্ধাৰকাৰী দল সেই স্থানলৈ গৈছিলে যথেষ্ট তেওঁলোকৰ সময় লাগিছে কাৰণ অত্যন্ত দুৰ্গম সেই অঞ্চল স্থানীয় যিসমূহ লোক আছিলে গাঁৱৰ যিসকল স্থানীয় লোক সেই লোকসকলে যথেষ্ট সহায় কৰিছে উদ্ধাৰ অভিযানত সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰি আছে আৰু কেইটামান মুহূৰ্তৰ পিছতেই কেবিনেট বৈঠক আৰু কেবিনেট বৈঠকৰ পিছতে আহিব সেই আচলতে আনুষ্ঠানিক খবৰ সেই ঘটনাৰ সবিশেষ আনুষ্ঠানিক খবৰ আৰু কেইটামান মুহূৰ্তৰ পিছতে আহিব যিহেতু কেবিনেট বৈঠক আৰম্ভ হৈছে আৰু কেবিনেট বৈঠকৰ অন্তত সংবাদ মাধ্যমক সম্বোধন কৰিব আৰু সেই সময়তে আহিব আনুষ্ঠানিক খবৰ এই মুহূৰ্তলৈকে যিসমূহ খবৰ আমাৰ হাতলৈ আহি আছে সবিশেষ আমি দিবলৈ যত্ন কৰি আছোঁ কিন্তু আৰু কেইটামান মুহূৰ্তৰ পিছতেই সংবাদ মাধ্যমক সম্বোধন কৰিব কেবিনেট বৈঠক অনুষ্ঠিত হ'ব আৰু কেইটামান মুহূৰ্তৰ পিছত তাৰপিছত সেই সকলোবিলাক খবৰ আহিব পৰিমিতা অতি দুৰ্গম অঞ্চল যিটো স্থানত এই দুৰ্ঘটনা সংঘটিত হৈছে অতি দুৰ্গম অঞ্চল উদ্ধাৰকাৰী দল সেই স্থানত গৈ পাবলৈ তেওঁলোকৰ যথেষ্ট সময়ৰ প্ৰয়োজন হৈছে আৰু ইতিমধ্যে সেই স্থানত উদ্ধাৰ অভিযান চলাই থকা হৈছে সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে আৰু এইখিনিতে পুলক এটা খবৰ আহিছে যিহেতুকে বিপিন ৰাৱতক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বুলি এক খবৰ আহিছে অৰ্থাৎ তেওঁ বৰ্তমান তেওঁ আঘাতপ্ৰাপ্ত হৈছে বুলি এটা খবৰ আহিছে এই মুহূৰ্তৰ শেহতীয়া তথ্য শোকাবহ বিমান দুৰ্ঘটনা সংঘটিত হৈছে য'ত নেকি 14গৰাকীকৈ লোকে যাত্ৰা কৰিছিলে আৰু তাত উপস্থিত আছিলে চি ডি এছ জেনেৰেল বিপিন ৰাৱত তেওঁৰ পত্নীসহ 14গৰাকীকৈ লোক আৰু অনানুষ্ঠানিকভাৱে এটা খবৰ আহিছে যিহেতুকে আৰু কেইটামান মুহূৰ্তৰ পিছতে কেবিনেট বৈঠক অনুষ্ঠিত হ'ব সমগ্ৰ ঘটনাৰ সন্দৰ্ভত জৰুৰীকালীন কেবিনেট বৈঠক ঘোষণা কৰিছে আৰু কেবিনেট বৈঠকৰ অন্তত সংবাদ মাধ্যমক সম্বোধন কৰিব আনুষ্ঠানিকভাৱে ঘটনাৰ সন্দৰ্ভত বিৱৰণ দিব আৰু কেইটামান মুহূৰ্তৰ পিছতে সেই সকলোবিলাক খবৰ আহিব কিন্তু এই মুহূৰ্তত দেশবাসীৰ বাবে তথা ইশান নিউজৰ দৰ্শকসকলৰ বাবে এটা বেয়া খবৰ যে দেশত পুনৰবাৰ এক ভয়ংকৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে য'ত নেকি উপস্থিত আছিল সেই বিমানত আছিল চি ডি এছ জেনেৰেল বিপিন ৰাৱত তেওঁৰ পত্নী আৰু 9গৰাকীকৈ লোক সেই লোকসকলৰ নাম কিন্তু এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আপোনালোকে স্ক্ৰীণত সেয়া প্ৰত্যক্ষ কৰিছে তেওঁলোকৰ নাম ইতিমধ্যে আমি সেয়া আপোনালোকৰ আগত অৱগত কৰাইছোঁ এক ভয়ংকৰ দুৰ্ঘটনা সবিশেষ ভাস্কৰ নিশ্চিতভাৱে পুলক চাৰিজনৰ মৃত্যুৰ আশংকা কৰা হৈছে এই মুহূৰ্তত পুনৰবাৰ জনাব বিচাৰিছোঁ চাৰিজনৰ মৃত্যুৰ আশংকা কৰা হৈছে আৰু 3জনক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰা হৈছে আটাইতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত চাৰিজনক মই প্ৰডাকশ্যন কণ্ট্ৰলিং ৰুমক যদি সম্ভৱ হয় স্ক্ৰীণত দেখুৱাবলৈ অনুৰোধ জনাইছোঁ চাৰিজনৰ মৃত্যুৰ আশংকা কৰা হৈছে আৰু 3জনক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত অৱস্থাত ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু এই যি বিমান দুৰ্ঘটনা সেই বিমান দুৰ্ঘটনা ইতিমধ্যে কপাই গৈছে সমগ্ৰ দেশ কপাই গৈছে এই দুৰ্ঘটনা এতিয়া ইতিমধ্যে চাৰিজনৰ মৃত্যু হৈছে নিশ্চিত খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে পুনৰবাৰ জনাব বিচাৰিছোঁ চাৰিজনৰ মৃত্যু হৈছে আৰু 3জনক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত অৱস্থাত ইতিমধ্যে উদ্ধাৰ কৰা হৈছে জনাইছোঁ এই মুহূৰ্তত বিশেষ সূত্ৰৰ মতে ঘটনাটোত চাৰিজনৰ মৃত্যুৰ নিশ্চিতি প্ৰকাশ হৈছে আৰু বিশেষ সূত্ৰৰ মতে ঘটনাত 4জনৰ মৃত্যু ইতিমধ্যে নিশ্চিত হৈছে আৰু লগতে 3জনক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰা হৈছে আচলতে যিমানে সময় বাগৰি গৈছে সিমানে ন ন তথ্য আহি আছে এই মুহূৰ্তত আমি স্থানীয় দৰ্শকসকলক সেই খবৰ
অবিরতভাৱে দি আছে যেতিয়াৰ পৰাই ঘটনা সংঘটিত হৈছে ঘটনা সংঘটিত হোৱাৰ কিছু সময় পিছৰ পৰাই আমি সেই খবৰ দি আছো যিমানে সময় বাগৰি গৈছে উদ্ধাৰ অভিযান যেতিয়া অব্যাহত আছে উদ্ধাৰকাৰী দলসমূহ তাত গৈ উপস্থিত হৈছে সমান্তৰালভাৱে গাঁৱৰ স্থানীয় লোকসকলে যথেষ্ট সহায় কৰিছে উদ্ধাৰ অভিযানৰ কাৰণে অত্যন্ত দুৰ্গম অঞ্চল যিটো স্থানত এই দুৰ্ঘটনা সংঘটিত হৈছে সেই স্থান অত্যন্ত দুৰ্গম এটা দুৰ্গম অঞ্চলত এই দুৰ্ঘটনা পতিত হৈছে আৰু যিমাৰ খবৰ আহিছে যে যান্ত্রিক বিজুতির বাবে এই দুর্ঘটনা সংঘটিত হয়েছে বলে প্রথম পর্যায়ত কোয়া হয়েছে কিন্তু এক উচ্চ পর্যায়ের তদন্ত ঘোষণা করা হয়েছে যেহেতু বায়ুসেনার তরফের পর উচ্চ পর্যায়ের তদন্ত ঘোষণা করা হয়েছে আর মুখ্যমন্ত্রী প্রধানমন্ত্রীগুলো যেহেতু প্রতিরক্ষা মন্ত্রী সেই স্থানলে যাবলে নির্দেশ দিছে আর কেটামান মুহূর্তের পিছতে প্রতিরক্ষা মন্ত্রী সেই স্থানত গিয়ে উপস্থিত হব সমান্তরালভাবে নতুন দিল্লিতে যেহেতু জরুরিভাবে কেবিনেট বৈঠক অনুষ্ঠিত হব এই ঘটনার সন্দর্ভতে আসলে সেই বিশেষ কেবিনেট বৈঠক হব আর কেবিনেট বৈঠকের পিছতে সংবাদ মাধ্যমক সম্বোধন করব নিশ্চিতভাৱে পুলক নিশ্চিতভাৱে পুলক আমি শেহতীয়া তথ্য ঈশান নিউজৰ দৰ্শকক সবিস্তাৰে আমি জনাই যাম সবিস্তাৰে আমি শেহতীয়া তথ্যবোৰ আমি ঈশান নিউজৰ দৰ্শকসকলক জনাই যাম আৰু এই যি শোকাবহ দুৰ্ঘটনা সংঘটিত হ'ল এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে এতিয়া সমগ্র ভাৰতজুৰি এক শোকৰ ছাঁ পৰিছে পুলক হয় নিশ্চয়কৈ মই পুনৰবাৰ কৈছোঁ যিটো স্থানত এই ঘটনা সংঘটিত হৈছে অত্যন্ত দুৰ্গম অঞ্চল উদ্ধাৰকাৰী দল সেই স্থানলৈ যাবলৈ তেওঁলোকে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে উদ্ধাৰকাৰী দলগৈ তাত উপস্থিত হৈছে ছখনকৈ 108 এম্বুলেঞ্চ তাত গৈ উপস্থিত হৈছে উদ্ধাৰ কৰা হৈছে প্ৰায় 4-5 গৰাকী লোক আৰু 2 গৰাকী লোকক অত্যন্ত সংকটজনক অৱস্থাত পোৱা গৈছে তেওঁলোকৰ শৰীৰৰ 80% কিন্তু জ্বলি অগ্নিদগ্ধ হৈছে আৰু ততাতৈয়াকৈ তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু শেহতীয়া খবৰ যিহেতু আহিছে এক বিশেষ সূত্ৰৰ পৰা আমাৰ হাতলৈ সেই খবৰ আহিছে 4 গৰাকীকৈ লোকৰ মৃত্যু প্ৰায় নিশ্চিত হৈছে কেবিনেট বৈঠকৰ পিছত যেতিয়া আসলে সংবাদ মাধ্যমক সম্বোধন কৰিব তেতিয়া সেই সকলোবিলাক তথ্য আৰু স্পষ্ট ৰূপত আমি দিবলৈ সক্ষম হ'ম কিন্তু এই মুহূৰ্তত যি খবৰ আহিছে সেই খবৰ আমি দি আছোঁ দেশ জোকাৰি যোৱা এক ভয়ংকৰ বিমান দুৰ্ঘটনা য'ত নেকি 14 গৰাকীকৈ লোক আছিলে চিডিএছ জেনেৰেল বিপিন ৰাৱত তেওঁৰ পত্নী সহিতে 14 গৰাকীকৈ লোক আছিলে সেই বিশেষ বিমানখনত সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে অতি ভয়ংকৰ দুৰ্ঘটনা সমগ্ৰ দেশ কঁপাই গৈছে এই দুৰ্ঘটনাই আৰু উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰিছে বায়ুসেনাৰ তৰফৰ পৰা কিয় সংঘটিত হ'ল এনে দুৰ্ঘটনা আৰু কিয় আচলতে প্ৰতিবাৰেই বায়ুসেনাৰ যিসমূহ বিমান এনেধৰণৰ যান্ত্ৰিক বিজুতি বা এনেধৰণৰ দুৰ্ঘটনা দেখিবলৈ পোৱা যায় ইয়াৰ পূৰ্বেও যদি চায় আপুনি অৰুণাচলত বহুবাৰ এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু কাৰ্যকৰৰ বাবে কিহৰ বাবে কেনেদৰে এই দুৰ্ঘটনাটো সংঘটিত হ'ল সমগ্ৰ তদন্তৰ পাছত এই সমগ্ৰ ঘটনাৰ তদন্তৰ পাছতহে আচল যি তথ্য সেই আচল তথ্য আমি লাভ কৰিবলৈ সক্ষম হ'ল কিন্তু এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰটো এই মুহূৰ্তত আমি পুনৰবাৰ জনাব বিচাৰিছোঁ কইম্বাটুৰ আৰু চুলুৰ মাজত সংঘটিত হয় এই দুৰ্ঘটনাটোৰ ঘটনাস্থলীতে উদ্ধাৰ অভিযান কিন্তু এতিয়াও অব্যাহত আছে আৰু গুৰুতৰভাৱে আহত হৈছে দুজন চিকিৎসক চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে আহত দুজনক আৰু হেলিকপ্টাৰত আছিল বিপিন ৰাৱতৰ পত্নী কৰ্ণাটক তামিলনাডুৰ সীমান্তত সংঘটিত হৈছে এই দুৰ্ঘটনা 3 জন লোকক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে গুৰুতৰভাৱে আহত অৱস্থাত ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু শেহতীয়া খবৰ অনুসৰি পুনৰবাৰ জনাব বিচাৰিছোঁ 4 জনৰ নিশ্চিত মৃত্যু ইতিমধ্যে প্ৰকাশ পাইছে আৰু আমাৰ হাতত সেই এক্সক্লুচিভ 9 গৰাকীকৈ ব্যক্তিৰ নাম যিহেতু উল্লেখ আছে যদি সম্ভৱ হয় আমি ফুল প্লেট যোগে সেই নামসমূহ পুনৰবাৰ ঈশান নিউজৰ দৰ্শকসকলৰ আগত জনাবলৈ যত্ন কৰিম কোন কোন আছিলে সেইখন বিশেষ বিমানত যিহেতুকে 2 গৰাকীকৈ লোকৰ নাম স্পষ্ট ৰূপত সকলোৱে গম পাইছে চিডিএছ জেনেৰেল বিপিন ৰাৱত আছিলে তেওঁৰ পত্নী আছিলে সেই কথা সকলোৱে অৱগত হৈছে আৰু তাৰ পিছতে সবিশেষ আমি ফুল প্লেট যোগে দেখুৱাবলৈ যত্ন কৰিম জেনেৰেল বিপিন ৰাৱত আছিলে পত্নী মধুলিকা ৰাৱত আছিলে ব্ৰিগেডিয়াৰ এল লিডাৰ লেফটেনেণ্ট কৰ্ণেল হৰজিন সিং এন কে গোডেশ্বক সিং এন কে জিতেন্দ্ৰ কুমাৰ লেন্স নায়ক বিবেক কুমাৰ লেন্স নায়ক বি চাই তেজা হাবিলদাৰ হাব সতপাল এইসকল লোকৰ নাম এই মুহূৰ্তত আমাৰ হাতলৈ আহি পৰিছে যদি সম্ভৱ হয় আমি ফুল প্লেট যোগে পুনৰ সেইসকলৰ নাম এই মুহূৰ্তত জেনেৰেল বিপিন ৰাৱত সেইখন বিমানত আছিলে তেওঁৰ পত্নী জেনেৰেল বিপিন ৰাৱত ব্ৰিগেডিয়াৰ এল লিডাৰ আছিলে সেই বিশেষ বিমানখনত যিখন বিমান কিছু সময় পূৰ্বে দুৰ্ঘটনাত পতিত হৈছে এল কৰ্ণেল লেফটেনেণ্ট কৰ্ণেল হৰজিন্দৰ সিং এন কে গৌৰেশ্বৰ সিং আমি সেই খবৰ জনাই আছোঁ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক এন কে জিতেন্দ্ৰ কুমাৰ
লেন্স নায়ক বিবেক কুমার এক শোকাবহ দুর্ঘটনা লেন্স নায়ক বি সাই তেজা আর হাবিলদার সতপাল এই নগরাকীক লোকর নাম এই মুহূর্তে আমার হাতত আহি পড়ছে লেফটেনেন্ট জেনারেল সিডিএস জেনারেল বিপিন রাওয়াত তার পত্নী মধুলিকা রাওয়াত ব্রিগেডিয়ার এল লিডার লেফটেনেন্ট কর্নেল হরজিৎ সিং এন কে গৌরেশ্বর সিং এন কে জিতেন্দ্র কুমার লেন্স নায়ক বিবেক কুমার লেন্স নায়ক বি সাই তেজা হাবিলদার সতপাল এই নগরাকীক লোকর নাম এই মুহূর্তে আমার হাতলে আহি পড়ছে আর যিমানে সময় বাগরি যাব আমি সবিশেষ তথ্য ঈশ্বর নিজ দর্শকক দিবলে যত্ন করি শেহতিয়া খবর প্রত্যেকটা মুহূর্তের খবর আমি দিবলে যত্ন করছো এই মুহূর্তে ঈশ্বর দর্শকক।